Subscribe and hit the bell icon for get latest updates. Friends, आज मैं लेचु इसे second year और सौ देखो दोनों और 2022 नल हो जाओ question paper कौन और 2022 नल सौ देखो दोनों के नकाल दोनों question ऐसे टाक आज मैं video टी जुगती देखा मुझे ठीक है video टी skip न करा कोई आरामनी पर रखे कोलेक्ट साइज़ हो। पालम नो करे मैं फास्ट रह याद जितने जुगा भी part ऐसे खेल जुगा भी part और 2022 नल की question ऐसे खेल question किन्हीं लोए चु Firstly, the answer निम्नलिखित प्रश्नों के तरह खुद होटो तो बस इड वायने को याद सौता क्वेश्चन था कि वो याद MCQ क्वेश्चन और खेस सौता क्वेश्चन और साइडा को आंसर दिया था कि वो खेस साइडा आंसर भी तो कुंटो खुद हो के तरह में बस इवो लगे यार फास्ट तो रसे अहमर कुंटो अर्थनैतिक बीटिड खरबाटिक व्यक्ति जरूरी साइडा ऑप्शन दिया से साइडा ऑप्शन अभी तो यार खुद ऑप्शन होगा प्राथमिक बीटिड खरबाटिक व्यक्ति जरूरी बीटुत আছে কোন চনত সিকিমক ভাৰতবৰ্ষৰ উত্তৰ-পূৰ্বাঞ্চলৰ এখন ৰাজ্য হিচাপে অন্তৰ্ভুক্ত কৰা হয় এটো হ'ব 2002 চন কাৰণ 2002 চনত সিকিমক উত্তৰ-পূৰ্বাঞ্চলৰ এখন ৰাজ্য হিচাপে ঘোষণা কৰা হৈছিল ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাই 2015 চনত কিমানটা বহনক্ষম উন্নয়ন লক্ষ্য গ্ৰহণ কৰিছিল 17টা অসমত কোন চনত খাৰুৱা তেলৰ সম্ভেদ পোনপ্ৰথমে পোৱা গৈছিল 1889 চনত বিৰ মানচিত্ৰ মাপনীত সেন্টিমিটাৰ ইঞ্চি ফুট আদি এককৰ উল্লেখ নাথাকে উক্তিৰ মাপনীত সেন্টিমিটাৰ ইঞ্চি ফুট আদি এককৰ উল্লেখ নাথাকে কা অনুসৰি অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যান সকলোতকৈ সৰু ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আটাইতকৈ সৰু একেটা হ'ল এমচিকিউ কোৱেচন এবাইলো 2 নম্বৰ কোৱেচনখিনি লৈ ইয়াত সাইডা কোৱেচন আনসাৰ কৰিব লাগে আৰু পদ্ধতিটো থাকিব ইয়াত 2 নম্বৰকৈ টোটাল থাকিব ইয়াত 8 নম্বৰ ইয়াৰ ফাৰ্ষ্ট হ'ল আছে দুই প্ৰকাৰৰ জৈৱ বৈচিত্ৰ্যৰ নাম লিখা দুই প্ৰকাৰৰ জৈৱ বৈচিত্ৰ্য আছে প্ৰজাতিগত বিচিত্ৰতা আৰু আনুবংশিক বিচিত্ৰতা খনিজতলৰ শোধনাগাৰ থকা অসমৰ দুখন ঠাইৰ নাম লিখা ডিগবৈ আৰু নুমলীগড় কোন দুখন বিদেশী ৰাষ্ট্ৰৰ আন্তৰ্জাতিক পৰিসীমাই অসমৰ পৰিসীমা চুই গৈছে সেই দুখন হৈছে বাংলাদেশ আৰু ভূটান কাৰ্বি আংলং জিলাত থকা দুখন অভয়াৰণ্যৰ নাম লিখা মাৰাতলংগী অভয়াৰণ্য নামবৰ অভয়াৰণ্য আৰু গৰমপানী অভয়াৰণ্য হ'ল কাৰ্বি আংলং জিলাত থকা উল্লেখযোগ্য অভয়াৰণ্য প্ৰদূষণৰ দুটা মুখ্য ভাগৰ নাম লিখা প্ৰদূষণৰ মুখ্য ভাগ দুটা হৈছে বায়ু প্ৰদূষণ আৰু জল প্ৰদূষণ এবাৰো 3 নম্বৰ কোৱেচনখিনিত 3 নম্বৰ কোৱেচনখিনিত ইয়াত যিকোনো 5টা কোৱেচন আনসাৰ কৰিব লাগে আৰু ইয়াৰ প্ৰতিটোতে থাকিব 4 নম্বৰকৈ টোটাল থাকিব ইয়াত 20 নম্বৰ ইয়াৰ 5 কোৱেচনটো আছে জৈৱিক আৰু অজৈৱিক সম্পদৰ মাজত থকা পাৰ্থক্যবোৰ উল্লেখ কৰা জৈৱিক আৰু অজৈৱিক সম্পদৰ মাজত থকা উল্লেখযোগ্য পাৰ্থক্যবোৰৰ ভিতৰত প্ৰথমটো হ'ল পৃথিৱীৰ যিবোৰ সম্পদত জীৱ আছে সেইবোৰ সম্পদক জৈৱিক সম্পদ বুলি কোৱা হয় আনহাতে যিবোৰ সম্পদত জীৱ নাই সেইবোৰক কোৱা হয় অজৈৱিক সম্পদ গছ-গছনি চৰাই-চিৰিকটি মানুহ জীৱ-জন্তু আদিবোৰ জৈৱিক সম্পদৰ ভিতৰত ধৰা হয় ঠিক তেনেদৰে পানী বায়ু খনিজ পদাৰ্থ কয়লা আদিবোৰ অজৈৱিক সম্পদৰ ভিতৰত ধৰা হয় জৈৱিক সম্পদবোৰৰ বৃদ্ধি আৰু বিকাশ হয় কিন্তু অজৈৱিক সম্পদবোৰৰ বৃদ্ধি আৰু বিকাশ নহয় জৈৱিক সম্পদবোৰ নৱীকৰণযোগ্য সম্পদ অৰ্থাৎ এইবোৰ সম্পদ ব্যৱহাৰ কৰি থাকিলেও শেষ হৈ নাযায় কিন্তু অজৈৱিক সম্পদবোৰ অনৱীকৰণযোগ্য সম্পদ কাৰণ এইবোৰ সম্পদ ব্যৱহাৰ কৰি থাকিলে এটা সময়ত শেষ হৈ যোৱাৰ সম্ভাৱনা দুই নম্বৰটোত অসমৰ জনগাঁথনিৰ বৈশিষ্ট্যসমূহ চমুকৈ আলোচনা কৰা প্ৰাক স্বাধীনতা কালৰ মংগোলীয় আৰ্য আক্ৰমণকাৰী মোগল সকলৰ একাংশ ৰনোৱা হৈ সংগী তথা সিংফৌ বসতিস্থলত আৱিষ্কৃত চাহ গছ আৰু পৰৱৰ্তী কালত স্থাপিত হোৱা বাগিচাবোৰলৈ কৰ্মৰ বাবে চুটনাপুৰ মালভূমি অঞ্চলৰ পৰা অনা বনুৱাবোৰ আৰু ব্ৰিটিছ প্ৰশাসকসকলৰ নিম্নবৰ্গৰ সহায়ক আৰু আৰক্ষী চকীবোৰৰ পহাৰাকৰ্মী সাহসী আৰু বিশ্বাসী লগতে নেপালী ভাষী লোক আৰু নেতাজী সুভাষ চন্দ্ৰ বসুৰ ভাৰতীয় ফৌজৰ অৱশিষ্টসকল পৰৱৰ্তী কালত অসমৰ বাসিন্দা হৈ অসমৰ জনদৃশ্যপটৰ মূল খুঁটিৰ সৈতে মিলি সুন্দৰ সুৱগা চৰোৱা দেখা গৈছিল বৰ অসম নামৰ জনফুলনিত নানা ৰঙৰ সমাহাৰ ঘটি মহাবিলনৰ এক সুকীয়া জনসত্তাৰ সৃষ্টি হৈছিল স্বৰাজোত্তৰ কালত বিশেষকৈ 1971 চনত হোৱা পাকিস্তানৰ ৰাজনৈতিক পথ পৰিৱৰ্তন আৰু বাংলাদেশৰ অভ্যুত্থানে এক বিশেষ ভাষিক আৰু ধাৰ্মিক লোকৰ অবৈধ প্ৰৱজনে অসমৰ আৰ্থসামাজিক আৰু ৰাজনৈতিক জনদৃশ্যপটত এক বিশেষ প্ৰভাৱিত কৰিবলৈ সক্ষম হৈছিল চি নম্বৰটোত মাজুলী দ্বীপ কিয় ইমান গুৰুত্বপূৰ্ণ আলোচনা কৰা ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত অৱস্থিত মাজুলী সৰ্বমুঠ 645 বৰ্গ কিলোমিটাৰ এলেকাৰ আৱৰা আৰু মাজুলীত 155খন বসতিপূৰ্ণ গাঁও আছে পৃথিৱীৰ সৰ্ববৃহৎ নদীদ্বীপ ৰূপে পৰিচিত এই নদীদ্বীপ পৃথিৱীৰ বিভিন্ন ঠাই পৰ্যটককে আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে 2016 চনত জিলা হিচাপে ঘোষণা কৰা মাজুলী হৈছে পৃথিৱীৰ প্ৰথমটো নদীদ্বীপ যোৰহাট জিলাৰ পৰা ফেৰী হৈ মাজুলীত প্ৰৱেশ কৰিব পাৰি আৰু মাজুলী হ'ল সত্ৰীয়া সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ হিচাপে মাজুলী মুখাশিল্পৰ বাবেও বিখ্যাত জৈৱ বৈচিত্ৰ্যৰ দিশৰ পৰা চাবলৈ গ'লে মাজুলী অতিকৈ চহকী আৰু লগতে লোক সংস্কৃতিৰ দিশৰ পৰা মাজুলী বিশেষভাৱে উল্লেখযোগ্য বিভিন্ন জনগোষ্ঠীৰ মিলনে মাজুলীক বাৰেৰহণীয়া কলা সংস্কৃতিলৈ পৰিণত কৰিছে সত্ৰীয়া সংস্কৃতিৰ প্ৰাণকেন্দ্ৰস্বৰূপ মাজুলীৰ আউনীআটী কমলাবাৰী গড়মূৰ আৰু ডকিল পাত সত্ৰ অতিকৈ উল্লেখযোগ্য। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ দ্বাৰা গঢ় লৈ উঠা এই সত্ৰসমূহত প্ৰতিদিনে খোল, তাল, গীত, মাত লগতে ভাওনা সভা আদিৰে অসমৰ আকাশ বতাহ ভাহি অহা দেখা যায়। যি নহওক মাজুলীত পোৱা এনে বিশেষতাৰ বাবে এই মাজুলীখন বিশ্ববিখ্যাত হৈ পৰা দেখা গৈছে। দুই নম্বৰটোত অসমলৈ হোৱা জনপ্ৰব্ৰজনৰ বাবে সৃষ্টি হোৱা সমস্যাসমূহ আলোচনা কৰা। জীৱিকাৰ কাৰণত বাংলাদেশ, নেপাল আদিৰ পৰা বৈধ অবৈধভাৱে জনশ্ৰুত পোৱাৰ উপৰিও ভাৰতবৰ্ষৰ আন ৰাজ্যবোৰৰ পৰা ঘটা শ্ৰমিক আৰু ব্যৱসায়ী প্ৰব্ৰজনে অসমৰ আৰ্থসামাজিক গাঁথনিৰ ওপৰত যথেষ্ট প্ৰভাৱ পেলাইছে। বৰাক আৰু ব্ৰহ্মপুত্ৰৰ চৰ চাপৰি অঞ্চলত অধিকাংশ অবৈধ আৰু সন্দেহযুক্ত বিশেষ ভাষিক আৰু সংখ্যালঘু সম্প্ৰদায়ৰ লোকৰ দ্বাৰা আগ্ৰাসীৰ হৈ ভূমিৰ বেয়া দখলত লিপ্ত হৈ আছে। এনেধৰণৰ জনপ্ৰব্ৰজনে ঐক্য আৰু সংগতিৰ এনাজৰী সুদৃঢ় আৰু ৰাজনৈতিক ক্ষেত্ৰখনৰ সাতামপুৰুষীয় ঐক্যৰ সংগতিৰ প্ৰতি ভাবুকি আনিছে। এবাৰ ই নম্বৰটোত ভাৰতবৰ্ষত প্ৰৱেশ কৰাৰ পৰা ব্ৰহ্মপুত্ৰ নদীৰ গতিপথৰ এটা চমু আলোচনা দাঙি ধৰা। পুত্ৰৰ উৎস হৈছে হিমালয়ৰ উত্তৰে। এই ব্ৰহ্মপুত্ৰ নদী অৰুণাচল হিমালয়ৰ মাজেৰে দক্ষিণলৈ আহি অসম উপত্যকাত প্ৰৱেশ কৰিছে আৰু ব্ৰহ্মপুত্ৰৰ মুঠ অৱবাহিকা অঞ্চল 5,80,000 বৰ্গ কিলোমিটাৰ। অৱবাহিকাৰ 50.5% চীন দেশত, 33.6% ভাৰতবৰ্ষত, 8.1% বাংলাদেশত আৰু 7.8% ভূটানত পৰিছে। ভাৰতবৰ্ষৰ ভিতৰত ব্ৰহ্মপুত্ৰৰ মুঠ অৱবাহিকাৰ অঞ্চলৰ শতকৰা 41.88% অৰুণাচলত, 36.33% অসমত, 6% মেঘালয়ত, 5.55% নাগালেণ্ডত, 3.75% ছিকিমত আৰু 6.47% পশ্চিমবংগত পৰিছে। ব্ৰহ্মপুত্ৰৰ উৎস কৈলাশ গিৰিমালাৰ পৰা য়াৰলুং চাংপু নামেৰে প্ৰায় 1700 কিলোমিটাৰ পূব দিশে বৈ দক্ষিণমুৱা হৈ অৰুণাচল প্ৰদেশত প্ৰৱেশ কৰিছে। প্ৰায় 268 কিলোমিটাৰ পথ প্ৰবাহিত হৈ পাছিঘাটৰ পৰা 52 কিলোমিটাৰ নামনিৰ ছিয়াঙৰ নামনি অংশ অৰ্থাৎ দিহঙে দিবং আৰু লুইতত লগ লাগিছে। এই সংগমস্থলীৰ পৰা পশ্চিমমুৱাকৈ বৈ অহা বৃহৎ জলধাৰা হৈছে ব্ৰহ্মপুত্ৰ। এইদৰে ভাৰতবৰ্ষত প্ৰৱেশ কৰাৰ পৰা ব্ৰহ্মপুত্ৰৰ গতিপথ বিভিন্ন সময়ত সলনি হোৱা দেখা গৈছে। এবাৰ 1 নম্বৰটোত জৈৱ বৈচিত্ৰতাৰ সূচকৰ বিষয়ে চমুকৈ আলোচনা কৰা। বৰ্তমান সময়লৈকে বিভিন্ন ধৰণৰ গাণিতিক পদ্ধতিৰ বিকাশ হৈ আহিছে যদিও বিজ্ঞানীসকলে প্ৰজাতিৰ আনুপাতিক প্ৰাচুৰ্যতা, যাৰ দ্বাৰা প্ৰজাতিৰ প্ৰচুৰতা আৰু প্ৰাচুৰ্যতা প্ৰতিফলিত কৰিব পাৰি, তেনে এক সূচক ব্যৱহাৰ কৰিবলৈ পছন্দ কৰিছে। এনে দুবিধ সূচকেই হৈছে চেনন সূচক আৰু চিমছন সূচক। চিমছন সূচক এই চিমছন সূচক হৈছে এটা নিয়ন্ত্ৰণ সূচক, কাৰণ ই সাধাৰণতে সুলভ আৰু মুখ্য প্ৰজাতিৰ ওপৰত বেছি গুৰুত্ব দিয়ে। এই ক্ষেত্ৰত কিছু সংখ্যক দুৰ্লভ প্ৰজাতিৰ প্ৰতিনিধিয়ে জৈৱ বৈচিত্ৰতাৰ ক্ষেত্ৰত বিশেষ প্ৰভাৱ নেপেলায়। চেনন সূচক হৈছে তথ্য পৰিসংখ্যা সূচক, য'ত সকলো প্ৰজাতিৰ নমুনাৰ দ্বাৰা প্ৰতিনিধিত্ব কৰা হ'ব আৰু এই নমুনাসমূহ যাদৃচ্ছিকভাৱে সংগ্ৰহ কৰা হ'ব। ঠিক তেনেদৰে এই দুই প্ৰকাৰৰ সূচকৰ বাহিৰেও জৈৱ বৈচিত্ৰতা বুজাবলৈ সাধাৰণতে আলফা বিচিত্ৰতা, বিটা বিচিত্ৰতা আৰু গামা বিচিত্ৰতা নামৰ সূচকৰ ব্যৱহাৰ কৰিছে। এই আলফা বিচিত্ৰতাই এটা নিৰ্দিষ্ট সময়ত একক সম্প্ৰদায়ত থকা বিভিন্ন প্ৰজাতিৰ বুজায়। ইয়াক ভিন ভিন সম্প্ৰদায়ৰ ভিন ভিন প্ৰজাতিবোৰৰ মাজত তুলনা কৰিবলৈও ব্যৱহাৰ কৰা হয়। বিটা বিচিত্ৰতাৰ যোগ হৈছে প্ৰজাতিৰ বিচিত্ৰতাৰ লগতে প্ৰাকৃতিক ঢালৰ সলনিৰ হাৰ। বিটা বিচিত্ৰতা বেছি হ'ব যেতিয়া এটা ডাঙৰ সম্প্ৰদায়ৰ প্ৰজাতিৰ বিচিত্ৰতা এক উচ্চতাপূৰ্ণ পৰ্বতীয়া ঢালত সফলতাৰে সলনি হয়। এই বিটা বিচিত্ৰতা কম হ'ব যদিহে একেই প্ৰজাতিটোৱে গোটেই পৰ্বতীয় অঞ্চলটোত উপলব্ধ কৰে। গামা বিচিত্ৰতা সাধাৰণতে এটা ডাঙৰ ভৌগোলিক অঞ্চল সামৰি প্ৰয়োগ কৰা হয়। পৰিস্থিতি বিজ্ঞানত গামা বিচিত্ৰতা হৈছে এটা ভূ দৃশ্যপটৰ সৰ্বমুঠ প্ৰজাতিৰ বিচিত্ৰতা। 9 নম্বৰ কুৱেশ্যনটোত মানচিত্ৰ অভিক্ষেপ বুলিলে কি বুজা? মানচিত্ৰ অভিক্ষেপৰ মুখ্য বিভাগ কেইটা, মূল পাৰ্থক্যসমূহ উল্লেখ কৰা। গোলকীয় পৃষ্ঠত থকা অক্ষৰেখা আৰু দ্ৰাঘিমাৰেখাক এখন মিহি সমতলত পদ্ধতিমূলকভাৱে ৰূপান্তৰ কৰাকে অভিক্ষেপ বুলি জনা যায়। এই মানচিত্ৰ প্ৰস্তুত কৰিবলৈ 3 প্ৰকাৰ অভিক্ষেপৰ আৱশ্যক। তাৰে প্ৰথম হৈছে বেলন অভিক্ষেপ, সাংকব অভিক্ষেপ আৰু শীৰ্ষকেন্দ্ৰিক অভিক্ষেপ। মানচিত্ৰ প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰা 1 প্ৰকাৰ অভিক্ষেপেই হৈছে বেলন অভিক্ষেপ। বেলন অভিক্ষেপৰ সহায়ত গোটেই পৃথিৱীখনক দেখুৱাব পাৰি। ইয়াত আনুভৱিকভাৱে থকা সৰল সমতুল্য অক্ষৰেখাৰ সৈতে দ্ৰাঘিমা ৰেখাবোৰে সমকোণৰ সৃষ্টি কৰি কটাকটি কৰি থাকে। গোলকৰ কেন্দ্ৰত যদি পোহৰ ৰাখি মেৰু অংশত বা বিষুৱৰ স্পৰ্শক হিচাপে থকা সমান পৃষ্ঠাত অক্ষৰেখা আৰু দ্ৰাঘিমাৰেখাৰ ছাঁ পেলোৱা হয়, তাকে শীৰ্ষকেন্দ্ৰিক অভিক্ষেপ বুলি কোৱা হয়। স্পৰ্শকৰ স্থানৰ ওপৰত নিৰ্ভৰ কৰি 3 প্ৰকাৰৰ শীৰ্ষকেন্দ্ৰিক অভিক্ষেপক জানিব পৰা যায়। সাংকব অভিক্ষেপ এক প্ৰামাণিক অক্ষৰেখাযুক্ত সমদূৰৱৰ্তী। এই অভিক্ষেপত দ্ৰাঘিমা ৰেখাবোৰ সমদূৰৱৰ্তী সৰল ৰেখা আৰু মেৰু হওক বা নহওক একে স্থানলৈকে পোনাই থাকে। 4 নম্বৰে ইয়াৰ আৰু এটা কুৱেশ্যন আহিছে। ইয়াৰ নাইবা কুৱেশ্যনটো হৈছে ভূগোল অধ্যয়নত দূৰসংবেদনৰ গুৰুত্ব আলোচনা কৰা। আৰু মানচিত্ৰ অংকনত ভৌগোলিক তথ্য ব্যৱস্থা অৰ্থাৎ GIS প্ৰয়োগ সম্পৰ্কে চমুকৈ আলোচনা কৰিম। দূৰ সংবেদন হ'ল এক বিশেষ প্ৰযুক্তি য'ত প্ৰত্যক্ষ সংস্পৰ্শত নহাকৈ সংবেদনৰ জৰিয়তে কোনো ঠাই বা বস্তুৰ বিষয়ে দূৰৰ পৰাই তথ্য পাতি সংগ্ৰহ কৰা হয়। এই প্ৰযুক্তি মুখ্যভাৱে জড়িত হৈ থাকে সংবেদনযুক্ত কৃত্ৰিম উপগ্ৰহৰ বা উচ্চতাৰে উৰা বিমানত। পদ্ধতিমূলকভাৱে ছ'ন'গ্ৰাফী থকা জাহাজৰ দ্বাৰা মহাসমুদ্ৰৰ তলিৰ হুবহু তথ্য নদৰে পাব পৰা হ'ল, যিটো ডুবাৰুসকলৰ পক্ষে অসাধ্যকৰ আছিল। উপগ্ৰহৰ পৰা দূৰসংবেদনশীল কেমেৰা ব্যৱহাৰ কৰি মহাসমুদ্ৰৰ তাপমানৰ সালসলনি হুবহু তথ্যও বৰ্তমান সময়ত পাবলৈ সংবেদনৰ কিছুমান বৈশিষ্ট্য হ'ল, যদি কোনো বৃহৎ বনাঞ্চল বনাগ্নিত পতিত হয়, মহাকাশৰ পৰা তাৰ চিত্ৰ তৎকালীনভাৱে দূৰসংবেদনৰ জৰিয়তে বন ৰক্ষকক যোগান ধৰিব পাৰি। আকাশত মেঘৰ চালচলনলৈ লক্ষ্য ৰাখি দৈনিক বতৰৰ বাতৰি যোগান সহজতে দিয়াৰ লগতে ডাঙৰ ধুমুহা যেনে ফাইলিন, চিনুক, বৰদৈচিলা, কালবৈশাখী, টৰ্নেডো, ফণী আদিৰ গতিবিধিৰ আৰু বেগৰ হুবহু তথ্য দূৰসংবেদনৰ যোগেৰে দিব পাৰি। আগ্নেয়গিৰি উদগীৰণ হৈ থকা সময়ৰ ছবি, পৃথিৱীৰ পিছত বলি থকা ধূলিৰ ধুমুহাৰ ছবিবোৰো দূৰসংবেদনৰ যোগেদি তথ্য সংগ্ৰহ কৰিব পাৰি। মহাসমুদ্ৰ তলিখনৰ সঠিক মানচিত্ৰ আৰু লগতে নতুন অৱয়ব আৱিষ্কাৰ কৰাৰ ক্ষেত্ৰতো দূৰসংবেদনৰ প্ৰয়োগ থাকে। মহাসমুদ্ৰ তলিৰ খলা বোমাবোৰ যেনে বৃহৎ পৰ্বতৰ লানি, ডক হাট নাইবা চুম্বকীয় ধুইনিয়া কাৰ্যকো দূৰসংবেদনে চিত্ৰ সহকাৰে দেখুৱাব পাৰে। ভৌগোলিক তথ্য ব্যৱস্থা বা GIS ছফ্টৱেৰৰ দ্বাৰা তলত দিয়া কাৰ্যবোৰ কৰিব পাৰি। ইয়াৰ প্ৰথম হৈছে সংগ্ৰহ মানচিত্ৰ, পৰিক্ৰমিত মানচিত্ৰ, আকাশৰ পৰা তোলা ছবি, উপগ্ৰহৰ পৰা তোলা চিত্ৰ, জৰীপ আদিৰে বিভিন্ন ভৌগোলিক তথ্য সংগ্ৰহ কৰিব পাৰি। সংৰক্ষণ তথ্য সংগ্ৰহ কৰাৰ পিছত উপযুক্তভাৱে সেইবোৰক তথ্য ভাণ্ডাৰ হিচাপে সংৰক্ষণ কৰা হয়। প্ৰয়োজন সাপেক্ষে সম্পাদনা, অনুসন্ধান, পুনৰ উদ্ধাৰ বা বৰ্তমানৰ তাৰিখলৈ বা আপডেট কৰি ল'ব পাৰি। বিশ্লেষণ বিশ্লেষণৰ মাধ্যমেৰে নতুন তথ্য সম্বলিত কৰা হয় বা উদ্ঘাটন কৰিব পাৰি। উৎপাদন বিশ্লেষণৰ মাধ্যমেৰে নিঃসৰণ কৰি উলিওৱাৰ ফলাফলক বিভিন্ন উপায়েৰে যেনে গ্ৰাফ বা লেখন চিত্ৰ, দণ্ডচিত্ৰ, জ্যামিতিক চিত্ৰ, মানচিত্ৰ তালিকা, ৰেখাচিত্ৰ, বিৱৰণী, প্ৰতিবেদন আদি প্ৰস্তুত কৰি উলিওৱাকে উৎপাদন বুলি কোৱা হয়। এনেদৰে পৰা সঠিক তথ্যতে বিভিন্ন বিষয়ক সিদ্ধান্ত গ্ৰহণ কৰিবলৈ সহজ সাধ্য হৈ পৰে। গতিকে এইখিনি আছিলে জিঅ'গ্ৰাফী পাৰ্টৰ কুৱেশ্যন এনচাৰ। এবাৰ লৈ আহিছোঁ হিষ্ট্ৰী পাৰ্টৰ কুৱেশ্যনখিনিলৈ। ইয়াতো তেনেকৈ ফাৰ্ষ্টত 6টা কুৱেশ্যন দিয়া আছে। ইয়াত 6টা কুৱেশ্যনত MCQ কুৱেশ্যন থাকিব। ইয়াৰে ফাৰ্ষ্টটোত আছে ভাৰতবৰ্ষত কোন চনত চিপাহী বিদ্ৰোহ সংঘটিত হৈছিল? 1857 চনত। অসমত কোনে চাহগছ আৱিষ্কাৰ কৰিছিল? চাহগছ আৱিষ্কাৰ কৰিছিল অসমত ৰবাৰ্ট ব্ৰুছে। ধৰ্মীয় সম্প্ৰদায়ৰ বিষ্ণুসকলৰ আভাভূমি অপশ্যন দিয়া আছে। শুদ্ধ অপশ্যনটো হ'ব থৰ মৰুভূমিৰ পশ্চিম ভাগ। ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত শিবকো আন্দোলন আৰম্ভ হৈছিল? উত্তৰাখণ্ডত শিবকো আন্দোলন আৰম্ভ হৈছিল। কোন চনত নগাঁৱৰ ফুলগুৰিত কৃষকসকলে ব্ৰিটিছৰ খাজানা নীতিৰ বিৰুদ্ধে বিদ্ৰোহৰ সূচনা কৰিছিল? 1861। ইয়াত নৱজত কোনখন পুথিত অসমক পলুপোৱা দেশ বুলি উল্লেখ আছে? ৰামায়ণত অসমক পলুপোৱা দেশ বুলি উল্লেখ আছে। এবাৰ 2 নম্বৰ কুৱেশ্যনখিনিলৈ। কাঁহ শিল্পৰ বাবে পৰীক্ষাত অসমৰ 2খন ঠাইৰ নাম লিখা। হাজো আৰু সৰ্থেবাৰী। জনপ্ৰব্ৰজনৰ 2টা ধাৰণা উল্লেখ কৰা। জনপ্ৰব্ৰজনৰ 2টা ধাৰণা হৈছে, প্ৰথমটো হ'ল আন্তঃপ্ৰব্ৰজন। নিজৰ ৰাজ্য বা দেশৰ ভিতৰত প্ৰব্ৰজনলৈ তাক কোৱা হয় আন্তঃপ্ৰব্ৰজন। বহিঃপ্ৰব্ৰজন বেলেগ ৰাজ্য বা দেশৰ মাজত প্ৰব্ৰজনলৈ তাক বহিঃপ্ৰব্ৰজন বুলি কোৱা হয়। অসমত 8ৰ অধিক প্ৰাবল্যৰ 2টা বৃহৎ ভূমিকম্প কোন কোন চনত সংঘটিত হৈছিল? 1897 চন আৰু 1950 চনত। অসমত আহোমৰ ৰাজত্বকালত শ্ৰেণী বিভাজন কৰা দুবিধ মাটিৰ নাম লিখা। বাৰী মাটি আৰু ৰূপিত মাটি। তাৰ পৰা প্ৰস্তুত কৰা দুবিধ সামগ্ৰীৰ নাম লিখা। হাতী দাঁতৰ পৰা প্ৰস্তুত কৰা দুবিধ সামগ্ৰী হৈছে ফণী আৰু পাশা খেলৰ পাশতি। এবাৰ 3 নম্বৰ কুৱেশ্যনখিনিলৈ। ইয়াৰ ফাৰ্ষ্টত আছে ইয়াণ্ডাবু সন্ধিৰ পটভূমি উল্লেখ কৰা। 1823 চনৰ নৱেম্বৰ মাহত ৰংপুৰৰ কমিশ্যনৰ দায়িত্বৰ লগতে ডেভিড স্কটক উত্তৰ পূব সীমান্তৰ গভৰ্ণৰ জেনেৰেলৰ এজেণ্ট হিচাপে নিযুক্তি প্ৰদান কৰে। ডেভিড স্কটে পঠোৱা কেইবাখনো প্ৰতিবেদন চালি জাৰি চাই ইষ্ট ইণ্ডিয়া কোম্পানীৰ গভৰ্ণৰ জেনেৰেল পৰিষদে মানৱ কঠোৰ শাস্তি প্ৰদান কৰা আৰু অসমৰ পৰা খেদি পঠোৱাৰ বাবে নীতি নিৰ্ধাৰণ কৰিছিল। আৰাকান, অসমৰ কাছাপ মানে কৰা অনুপ্ৰৱেশৰ ঘটনাক ইষ্ট ইণ্ডিয়া কোম্পানী আৰু ব্ৰহ্মদেশৰ মাজত যুদ্ধ সদৃশ বাতাবৰণ বুলি বিবেচনা কৰা হয় আৰু 1824 চনত ব্ৰহ্মদেশৰ বিৰুদ্ধে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে যুদ্ধ ঘোষণা কৰে আৰু এইদৰে সূচনা হৈছিল প্ৰথম ইং বাৰ্মা যুদ্ধ। লেফটেনেণ্ট কলনেল ৰিচাৰ্ডৰ নেতৃত্বত এটা ব্ৰিটিছ সেনাবাহিনী ব্ৰহ্মপুত্ৰ উপত্যকালৈ আগবাঢ়ি আহিছিল আৰু ৰংপুৰ অধিকাৰ কৰিছিল। কাছাৰ আৰু মণিপুৰৰ পৰা মানসকলক খেদি পঠিওৱা হৈছিল। ঠিক একে সময়তে আৰাকান, টেনেচেৰিম, পেগু আৰু উজনি ব্ৰহ্মদেশত ইংৰাজ সেনাই মানৰ বিৰুদ্ধে সামৰিক অভিযান চলাইছিল আৰু ইয়াৰ ফলত ব্ৰহ্মদেশৰ বৃহৎ অঞ্চল ক্ষতিগ্ৰস্ত হৈছিল। and a posited by Doi, Bromo de Horozari in Nazarmazot, Utrohosapi Senor Sobis Favorit, Uteki and the Buhondi, Sakurito Isil. Our Etol and the Buhondi, Potabumi, or background. এবারে বি নম্বরটোত অসম এসোসিয়েশনৰ গুৰুত্বপূৰ্ণ পদক্ষেপসমূহ অসম এসোসিয়েশনৰ 1903 চনত গঠন কৰা হৈছিল এই এসোসিয়েশনে পৌৰ সমিতিসমূহৰ চৰকাৰী বিষয় আৰু স্থানীয় প্ৰশাসনিক নিকায়বোৰৰ সহভাগিতাৰে ইউৰোপীয় কৰ্তৃপক্ষৰ প্ৰভুত্বৰ বিৰোধিতা কৰি স্বায়ত্তশাসিত প্ৰশাসনিক গোটৰ গণতান্ত্ৰিকৰণ বিচাৰিছিল এই অনুষ্ঠানে চৰকাৰৰ আবকাৰী নীতিৰ গৰিহণা দিছিল কৰ বিধিৰ বিৰোধিতা কৰাৰ লগতে কানিৰ সম্পূৰ্ণ নিষিদ্ধকৰণ দাবী কৰিছিল অসম এসোসিয়েশনৰ প্ৰদেশখনত শিক্ষাৰ বিকাশৰ প্ৰতি এক বিশেষ ভূমিকা গ্ৰহণ কৰিছিল Kolikata Biswabidyalayar syndicate সভাত অসমৰ প্ৰতিনিধিত্ব কটন মহাবিদ্যালয়ত অসমীয়া শিক্ষক নিযুক্তি আৰু কাৰিকৰী শিক্ষাৰ বিকাশৰ বাবে কাৰিকৰী শিক্ষা প্ৰতিষ্ঠান স্থাপন কৰি উইলিয়ামছন পুঁজিৰ সদ্ব্যৱহাৰ কৰাৰ ওপৰতো অসম এছ'চিয়েচনে গুৰুত্ব আৰু চিহ্নবটত অসমত ভাৰতীয় আন্দোলনৰ বিষয়ে চমুকৈ লিখা ভাৰতীয় আন্দোলন আৰম্ভ হৈছিল 1942 চনত 1942 চনৰ 8 আগষ্টত মহাত্মা গান্ধী দেশৰ স্বাধীনতা অৰ্জনৰ বাবে ভাৰতবাসীক কৰা কিবা মৰা অৰ্থাৎ ডু অৰ ডাই সকলোকে আহ্বান জনাইছিল 9 আগষ্টৰ ৰাতিপুৱা ব্ৰিটিছে গান্ধীজিকে ধৰি কংগ্ৰেছৰ কেন্দ্ৰীয় নেতৃত্বক গ্ৰেপ্তাৰ কৰিছিল অসমতো ব্ৰিটিছ চৰকাৰে কংগ্ৰেছৰ আগশাৰী নেতাসকলক জেললৈ পঠিয়াই আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটি জিলা সমিতি শান্তি সেনাকে ধৰি কংগ্ৰেছৰ অধীন সংগঠনবোৰক আইনবিৰোধী বুলি ঘোষণা কৰিছিল সভা সমিতি সমদল হৰতাল আদি নিষিদ্ধ কৰা হৈছিল অসমত গান্ধীৰ অহিংসা আদৰ্শৰে ভাৰতীয় আন্দোলন আৰম্ভ হৈছিল যদিও পুলিচৰ অত্যাচাৰে সংগ্ৰামীসকলৰ মনত বিদ্ৰোহ ভাৱ জগাই তুলিছিল সংগ্ৰামী জনতাই চৰকাৰী অফিচ কাছাৰীত আক্ৰমণ কৰিছিল কনকলতা বৰুৱা গুণেশ্বৰী দেৱী কোহলি দেৱী আদি বিভিন্ন মহিলাসকলে এই আন্দোলনৰ সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰি তেওঁলোক প্ৰাণহতি দিবলগা হৈছিল ৰেল লাইনৰ ক্ষতিসাধন কৰাৰ লগতে সামৰিক বাহিনীৰ যোগান ব্যৱস্থা ব্যাহত কৰাৰ বাবে কুটাঘাতমূলক কাৰ্য লিপ্ত হৈছিল নগাঁৱৰ দৰং জিলাত বিদ্ৰোহী জনসাধাৰণে চৰকাৰী বিষয়াক আক্ৰমণ কৰিছিল আৰু লগতে দোকান পোহাৰত অগ্নি সংযোগ কৰাকে ধৰি ৰাস্তা দলং আৰু চৰকাৰী কাৰ্যালয়ৰ বিস্তৰ ক্ষতিসাধন কৰিছিল এবাৰ ডি নম্বৰটোত অসমত বাঁহ বেতৰ শিল্পৰ ভূমিকাৰ সম্পৰ্কে চমুকৈ আলোচনা কৰা অসমত অতি প্ৰাচীন কালৰ পৰা প্ৰায় সকলো অসমীয়া লোকেই কম বেছি পৰিমাণে বাঁহ বেতৰ কাম কৰিব জানিছিল আৰু অসমত বিভিন্ন প্ৰজাতিৰ বাঁহ পোৱা যায় তাৰ ভিতৰত উল্লেখযোগ্য বাঁহসমূহ হৈছে জাতি বাঁহ ভলুকা বাঁহ কটোৱা বিজুলী আদি বাঁহেৰে অসমীয়া মানুহে ঘৰ দুৱাৰ জেওৰা জপনা নঙলা ভৰাল দলং খাকু আদি খজাকে ধৰি নিত্য ব্যৱহৃত সকলো সামগ্ৰী যেনে খোৱা চাং পানী চাং অখলা চাং বিছনা খাট ঢেঁকীশালৰ বিভিন্ন সঁজুলি যেনে ডলা কুলা চালনী পাচি খৰাহি লগতে মাছ ধৰা বিভিন্ন সঁজুলি জাকৈ খালৈ চেপা দলঙা পাউৰি হুকুমা খোকা আৰু খেতিৰ বাতিৰ বিভিন্ন সঁজুলি যেনে মৈ জুৱলি বাউকা এছাৰি তুম আৰু যুদ্ধৰ বিভিন্ন সঁজুলি যেনে জাঠি জোং ধনুকাৰ টোকান লগতে ভাওনাৰ বিভিন্ন সঁজুলি মুখা চু আদিও সাজিছিল হেদে ৰাইডাং জাতি আদি বাটেৰে মৰণামৰা গৰুৰ মুকুৰা খালৈ তেলপেৰা বেটেৰী হাতীৰ আগটেং জুতি বন্ধা খাটাং নামৰ শকত বাটৱাদী বাঁহৰ যোগেদি সাজিছিল বাঁহ বেতৰ শিল্পজ্ঞান পুৰুষানুক্ৰমে সৰুৱে ডাঙৰৰ পৰা ঘৰতেই লাভ কৰিছিল আৰু এই শিল্পই অসমীয়া মানুহক স্বাৱলম্বী হোৱাত বহুত পৰিমাণে সহায় কৰিছিল এবাৰ ই নম্বৰটোত অসমৰ ৰেল পৰিবহণৰ বিকাশ সম্পৰ্কে চমুকৈ লিখা উত্তৰ পূব সীমান্ত ৰেলৰ ইতিহাস সূচনা আছিল পূৰ্বৰ আসাম ৰেলৱে এণ্ড ট্ৰেডিং কোম্পানী অসম বেংগল ৰেলৱে আৰু ইষ্টাৰ্ণ বেংগল ৰেলৱেৰ জৰিয়তে 1882 চনত ARTCয়ে অসমত প্ৰথম ৰেলপথ মুকলি কৰিছিল আমোলাপট ডিনজানৰ মাজত 15 মাইল দৈৰ্ঘ্যৰ এই লাইনটো মুকলি কৰা আছিল চাহপাত সৰবৰাহ কৰিবলৈ 1984 চনত একাটা লাইন মাৰ্গেৰিটাৰ মাকুম কয়লা ক্ষেত্ৰলৈ সম্প্ৰসাৰণ কৰা হৈছিল যাত্ৰী পৰিবহণৰ বাবে কোম্পানীয়ে প্ৰথম আৰম্ভ কৰিছিল ডিব্ৰুগড় শদিয়া ৰেলৱে পৰা 1911 চনৰ ভিতৰত ৰেল যাতায়ত ব্যৱস্থাই পূৰ্বতকৈ অধিক অঞ্চল সামৰি লৈছিল ARTC ইষ্টাৰ্ণ বেংগল ৰেলৱে কোম্পানীয়ে বৰাক উপত্যকালৈ ৰেল যাতায়তৰ ব্যৱস্থাৰ প্ৰৱৰ্তন কৰিছিল আৰু 1947 চনত দেশ বিভাজনৰ ফলত অসম বেংগল ৰেলৱে দুভাগ হোৱাত অসমত অসম ৰেলৱে গঠন হৈছিল আৰু ইয়াৰ সদৰ আছিল পাণ্ডু বৰ্তমান উত্তৰ পূব সীমান্ত ৰেলৱে জৰিয়তে ৰেল যাতায়ত পৰিচালিত হয় 1958 চনৰ 15 জানুৱাৰীত নৰ্থ ইষ্টাৰ্ণ ৰেলৱেৰ পৰা কাটি আনি নৰ্থ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেলৱে নামে সুকীয়া মণ্ডল গঠন কৰা হয় আৰু মালিগাঁও NF ৰেলৱেৰ সদৰ হিচাপে ঘোষণা কৰা হয় এক নম্বৰটোত আহোমৰ প্ৰশাসনৰ ভূমি নীতিৰ এটা চমু আভাস দিয়া আহোমৰ প্ৰশাসন ব্যৱস্থা ৰাজ্যখনৰ চাৰিসীমাৰ অন্তৰ্গত সকলো পৰ্যায়ৰ মাটিৰ সৰ্বময়কতা আছিল ৰজা প্ৰথম অৱস্থাৰ ৰজাৰ দুগৰাকী পাত্ৰ মন্ত্ৰী আছিল বুঢ়াগোহাঁই আৰু বৰগোহাঁই এওঁলোক দুজনে মাটি বাৰী আৰু ৰাজৰ বিষয়টো তদাৰক কৰিছিল ভূমি সংক্ৰান্তীয় নীতি নিয়ম প্ৰস্তুতিৰ বাবে বৰবৰুৱা নামৰ প্ৰধান কাৰ্যকৰী বিষয়াগৰাকীক নিযুক্তি দিয়াৰ পিছৰ পৰা আহোম প্ৰশাসনৰ ৰাজহ ব্যৱস্থাটো প্ৰণালীবদ্ধ হৈ পৰিছিল। আহোমৰ শাসনকালত অসমত প্ৰজাসকলৰ মাটি-বাৰীৰ ক্ষেত্ৰত কোনো সুকীয়া অধিকাৰ বা স্বত্ব নাছিল। কিছু সংখ্যক নিৰ্ধাৰিত আইন আৰু নিয়মৰ মাজেৰে সেই সময়ত প্ৰজাসাধাৰণক মাটি-বাৰী ভোগ কৰিবলৈ দিয়া হৈছিল। ঘাইকৈ গুণাগুণৰ ওপৰত ভিত্তি কৰি আহোম প্ৰশাসনৰ ৰাজহ বিষয়ে ৰাজ্যখনৰ মাটি-বাৰীসমূহ কেইবাটাও শ্ৰেণীত বিভক্ত কৰিছিল। সেই শ্ৰেণীসমূহ হ'ল বাৰী মাটি, ৰূপিত মাটি, ফৰিং মাটি, কঠীয়াতলি, জলাতক, দলনি আৰু হাবিয়নি। এইবাৰ ৪ নম্বৰ কুৱেশ্যনখিনি লৈ ৪ নম্বৰটোত ইয়াত দুটা কুৱেশ্যন দিয়া আছে আৰু ইয়াত থাকিব ৬ মাৰ্কছ। ইয়াৰ কুৱেশ্যনটোত আছে অসমৰ জনজীৱন আৰু সংস্কৃতিত অনুপ্ৰৱেশকাৰীৰ প্ৰভাৱ ব্যাখ্যা কৰা। অসমৰ জনজীৱন আৰু সমাজ সংস্কৃতিত অনুপ্ৰৱেশকাৰীসকলে এক বিশেষ প্ৰভাৱ পেলোৱা দেখা গৈছে। ইয়াৰ প্ৰথমটো হ'ল অসমলৈ অবাধে হৈ থকা আন্তঃৰাজ্যিক আৰু আভ্যন্তৰীণ প্ৰব্ৰজন আৰু বাংলাদেশ, নেপাল আদিৰ পৰা হৈ থকা অবাধ আন্তঃৰাষ্ট্ৰীয় জনপ্ৰব্ৰজনৰ ফলত অসমৰ জনসংখ্যা বৰ্তমান বৃদ্ধি পাই ৩ কোটিৰো অধিক হৈছেগৈ, যাৰ ফলত খাদ্য, বস্ত্ৰ, বাসস্থানৰ সমস্যাই দেখা দিছে। বৰ্ধিত জনসংখ্যাৰ ফলত বসবাসযোগ্য ভূমি কমি আহিছে। সেয়ে মানুহে বিশেষকৈ বিদেশী অনুপ্ৰৱেশকাৰীসকলে সংৰক্ষিত বনাঞ্চল, অভয়াৰণ্য, নৈৰ চাপৰি আদি অঞ্চলবোৰ বেয়া দখল কৰি অৰণ্য ভূমিৰ আৰু প্ৰাকৃতিক জলাশয় পৰিসৰ হ্ৰাস কৰিব আনিছে, যাৰ ফলত বনৰীয়া জীৱ-জন্তুৰ বাবে খাদ্য আৰু বাসস্থানৰ সংকটে দেখা দিছে। বিদেশী অনুপ্ৰৱেশৰ ফলত অসমৰ থলুৱা জনগোষ্ঠীৰ লোকসকলে তেওঁলোকৰ ভাষা, সংস্কৃতি আৰু অৰ্থনীতিৰ ভেটিটো নিৰাপত্তাৰ সংকটত পতিত হ'ব পাৰে বুলি সন্দেহ কৰাৰ ফলত গোষ্ঠীগত সাম্প্ৰদায়িক সংঘাতে দেখা দিছে। পুৰণি আৰু নতুন আৱাসীসকলৰ ভাষা, সংস্কৃতিৰ উমৈহতীয়া উপাদানেৰে শক্তিশালী হোৱা অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়া অসমৰ বৈধ অবৈধ প্ৰব্ৰজনকাৰীসকলৰ একাংশৰ বাবে বাধাগ্ৰস্ত হৈ পৰিছে। এইবাৰ ইয়াৰে নাইবা কুৱেশ্যনটোত অসমৰ পৰিৱেশ বিনষ্ট হোৱাৰ কাৰণসমূহ ব্যাখ্যা কৰা। পৰিৱেশ সংৰক্ষণৰ বাবে ভাৰতবৰ্ষত সংগঠিত মুখ্য আন্দোলনসমূহ উল্লেখ কৰা। ভৌগোলিক অৱস্থিতি দুৰ্বল, আৰ্থসামাজিক পৰিৱেশ আৰু জলবায়ু সঘন পৰিৱৰ্তনৰ ফলত অসম এখন অতিশয় বিপদসংকুল ৰাজ্য হিচাপে পৰিগণিত হৈছে। বছৰি বছৰি অহা বানপানী আৰু মাজে মাজে সৃষ্টি হোৱা খৰাং পৰিস্থিতিৰ বাবে ৰাজ্যখনৰ জলবায়ু আৰু সামগ্ৰিকভাৱে বতৰৰ ব্যাপক পৰিৱৰ্তন ঘটা দেখিবলৈ পোৱা গৈছে। অসমৰ পৰিৱেশ বিনষ্ট হোৱাৰ গুৰুত্বপূৰ্ণ কাৰণসমূহ হ'ল কৃষি ক্ষেত্ৰৰ ওপৰত উৎপাদনৰ বাবে তীব্ৰতা বৃদ্ধি, ব্যাপক উদ্যোগীকৰণ আৰু শক্তিৰ ক্ৰমবৰ্ধমান ব্যৱহাৰ, চৰাজুতৰ কালত অসমৰ পাৰিপাৰ্শ্বিকতাৰ পৰিৱেশ, উজনি অসমত ঘটা সামগ্ৰিক ৰূপৰ পৰিৱৰ্তনসমূহ বিশেষভাৱে মন কৰিবলগীয়া। দ্ৰুতগতিত বন জংঘল ধ্বংস হোৱাৰ পৰিণতিত একালৰ জৈৱ বৈচিত্ৰ্যৰে সমৃদ্ধ নাতিশীতোষ্ণ, সেমেকা, পলসুৱা বনভূমি আৰু ক্ৰান্তীয় সেউজীয়া নিম্নভূমিৰ অৰণ্যৰে আবৃত অঞ্চললৈ তীব্ৰ সংকট নামি আহিছে। পৰিৱেশ সংৰক্ষণৰ বাবে ভাৰতবৰ্ষত সংগঠিত মুখ্য আন্দোলনসমূহ হ'ল প্ৰথমটো হৈছে বিষ্ণুই আন্দোলন। এই আন্দোলন হৈছিল উত্তৰ ভাৰতত ৩০ চনত সোমবাজী নামৰ এজন প্ৰকৃতিপ্ৰেমীৰ নেতৃত্বত। চিপকো আন্দোলন ১৯৭২ চনত উত্তৰাখণ্ডৰ চামলি জিলাৰ ৰেণী নামৰ এখন গাঁৱত এইখন আন্দোলন হৈছিল। এই আন্দোলনৰ নেতৃত্ব দিছিল সুন্দৰলাল বৰগুণা নামৰ এজন প্ৰকৃতিপ্ৰেমী। এপিকো আন্দোলন ১৯৮৩ চনত পাণ্ডুৰাজ গেৰিয়া নামৰ এগৰাকী বিশিষ্ট পৰিৱেশকৰ্মীয়ে এই আন্দোলনৰ সৃষ্টি কৰিছিল। নীৰৱ উপত্যকা আন্দোলন, এই আন্দোলন হৈছিল কেৰালাত ১৯৭৩ চনত। জংগল বচাও আন্দোলন ১৯৮২ চনত ঝাৰখণ্ডৰ ছিংভূম জিলাত এই আন্দোলন হৈছিল। আৰু নৰ্মদা বচাও আন্দোলন ১৯৮৫ চনত গুজৰাটৰ নৰ্মদা নদীৰ ওপৰত নিৰ্মাণ কৰা নদীবান্ধক কেন্দ্ৰ কৰি এই নৰ্মদা বচাও আন্দোলন হৈছিল। গতিকে এইখিনি আছিলে 2022ত অহা স্বদেশ অধ্যয়নৰ কুৱেশ্যন এনচাৰ। ভিডিঅ'টি ভাল লাগিছে যদি লাইক কৰিব, কমেণ্ট কৰিব আৰু যিসকলে আমাৰ আগৰ ভিডিঅ' চোৱা নাছিলে ভিডিঅ'ৰ ডেছক্ৰিপশ্যন আৰু এণ্ড স্ক্ৰীনত ইংলিছ, পলিটিকেল ছায়েন্স, এডুকেশ্যন, ইকনমিক্স, জিঅ'গ্ৰাফী, ছ'চিয়'লজি সকলো ধৰণৰ ভিডিঅ' আহি আছে। তাত গৈও আগৰ ভিডিঅ'বিলাক চাব পাৰে আৰু আগন্তুক এক্সামৰ কাৰণে নিজকে সাজু কৰি তুলিব পাৰে। গতিকে আজি ভিডিঅ'টো ইমানেই আছিল। ধন্যবাদ।